মূৰাৰোগ্য ৰোগত আক্ৰান্ত পত্নী। ৰোগীয়া পত্নীক অৱজ্ঞা স্বামী আৰু স্বামী পৰিয়ালৰ। ড্ৰাগছ আসক্ত স্বামীয়ে কোনো ধৰণে সহায় নকৰাত উপায়হীন হৈ কোলাত কেঁচুৱালৈ পিতৃগৃহত যন্ত্ৰণাকাতৰ দিন পাৰ কৰিছে এইগৰাকী বুৰবুলি দাসে। মেৰাপানীৰ নাৰায়ণপুৰৰ নিবাসী এইগৰাকী বুলবুলি দাস 8 মাহ ধৰি দুৰাৰোগ্য ৰোগত ভুগি আছে মহিলাগৰাকী। প্ৰথম অৱস্থাত জে এম চি এইচত চিকিৎসা কৰিছিল যদিও উন্নত চিকিৎসাৰ বাবে চিকিৎসকে গুৱাহাটীলৈ প্ৰেৰণ কৰিছে বুলবুলি দাসক। দুইবাৰতে ক'লে বোলে তোমাৰ বোলে এইটো যি অৱস্থা হৈছে বোলে আমাৰ বোলে ব্লাড দিব লাগিব বোলে টকা পইচা নাই বোলে আমি তোমাৰ লগত সম্পত্তি বিকি আমি তোমাক বচাব নোৱাৰোঁ বোলে সেনেকে ধৰণে কৈ পেলাই আমাক মাকে মোকে লাজে অপমানে খেদি দিলে তাৰ পৰা ইমানখিনি টকা লৈ তোমালোকে বোলে বহুত টকা লৈ ইয়ালে আহিছা নেকি বোলে আমি যে ইমানখিনি টকা হ'লোঁ আমি ক'ৰ পৰা দিম বোলে এতিয়া তোমালোকৰ চিকিৎসা নাই আমি কোনো সম্পত্তি বিকি তোমাক চিকিৎসা নকৰোঁ বুলি মোক ঘৰৰ পৰা অপমান কৰি খেদাই দিছে। কেইবছৰমান পূৰ্বে নগাঁও ঢিং ৰজাবাৰীৰ মিজানুৰ হক ভূঞাৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল বুলবুলি দাস। কিন্তু দুটি সন্তানৰ মাতৃ বুলবুলি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হোৱাৰ পিছতো কোনো গুৰুত্ব প্ৰদান কৰা নাই স্বামী পৰিয়ালে। ড্ৰাগছ আসক্ত স্বামীয়ে সকলো সা সামগ্ৰী বিক্ৰী কৰি সকলো সময়তে নিচাসক্ত হৈ থকাৰ অভিযোগ তুলিলে পত্নী বুলবুলি দাসে। একদম পুৰা ড্ৰাগছ খাই চকুৱে নেমেলে ঘৰত চব ঘৰৰ বস্তু বাহনী চব বিকে মাক বাপেকে মোক দেখিব নোৱাৰি ঘৰৰ পৰা উলিয়াই খেদি দিয়ে। যোৰহাটতো মোক কৈছে এতিয়া যোৰহাটতো আমি নোৱাৰোঁ তোমাৰ তুমি আৰু বোলে এতিয়া গুৱাহাটী যাব লাগিব হয় ডিব্ৰুগড় যাব লাগিব এইটো তোমাৰ বেছি হৈ গৈছে বেমাৰটো। চিকিৎসকে লিভাৰ কেঞ্চাৰত আক্ৰান্ত বুলি কোৱা বুলবুলিক এতিয়া উন্নত চিকিৎসাৰ বাবে লাগে সদায় শৈলোকৰ সহায়। হৃদয়বান ব্যক্তিয়ে পঞ্জাৱ নেশ্যনেল বেংকৰ 7220102601081 নম্বৰৰ জৰিয়তে মহিলাগৰাকীক সহায় আগবঢ়াব পাৰিব। তিতাবৰৰ পৰা অনমল যাদৱ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দুৰাৰোগ্য ৰোগত আক্ৰান্ত পত্নী। ৰোগীয়া পত্নীক অৱজ্ঞা স্বামী আৰু স্বামী পৰিয়ালৰ। ড্ৰাগছ আসক্ত স্বামীয়ে কোনো ধৰণে সহায় নকৰাত উপায়হীন হৈ কোলাত কেঁচুৱালৈ পিতৃগৃহত যন্ত্ৰণাকাতৰ দিন পাৰ কৰিছে এইগৰাকী বুৰবুলি দাসে। মেৰাপানীৰ নাৰায়ণপুৰৰ নিবাসী এইগৰাকী বুলবুলি দাস 8 মাহ ধৰি দুৰাৰোগ্য ৰোগত ভুগি আছে মহিলাগৰাকী। প্ৰথম অৱস্থাত জে এম চি এইচত চিকিৎসা কৰিছিল যদিও উন্নত চিকিৎসাৰ বাবে চিকিৎসকে গুৱাহাটীলৈ প্ৰেৰণ কৰিছে বুলবুলি দাসক। দুইবাৰতে ক'লে বোলে তোমাৰ বোলে এইটো যি অৱস্থা হৈছে বোলে আমাৰ বোলে ব্লাড দিব লাগিব বোলে টকা পইচা নাই বোলে আমি তোমাৰ লগত সম্পত্তি বিকি আমি তোমাক বচাব নোৱাৰোঁ বোলে সেনেকে ধৰণে কৈ পেলাই আমাক মাকে মোকে লাজে অপমানে খেদি দিলে তাৰ পৰা ইমানখিনি টকা লৈ তোমালোকে বোলে বহুত টকা লৈ ইয়ালে আহিছা নেকি বোলে আমি যে ইমানখিনি টকা হ'লোঁ আমি ক'ৰ পৰা দিম বোলে এতিয়া তোমালোকৰ চিকিৎসা নাই আমি কোনো সম্পত্তি বিকি তোমাক চিকিৎসা নকৰোঁ বুলি মোক ঘৰৰ পৰা অপমান কৰি খেদাই দিছে। কেইবছৰমান পূৰ্বে নগাঁও ঢিং ৰজাবাৰীৰ মিজানুৰ হক ভূঞাৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল বুলবুলি দাস। কিন্তু দুটি সন্তানৰ মাতৃ বুলবুলি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হোৱাৰ পিছতো কোনো গুৰুত্ব প্ৰদান কৰা নাই স্বামী পৰিয়ালে। ড্ৰাগছ আসক্ত স্বামীয়ে সকলো সা সামগ্ৰী বিক্ৰী কৰি সকলো সময়তে নিচাসক্ত হৈ থকাৰ অভিযোগ তুলিলে পত্নী বুলবুলি দাসে। একদম পুৰা ড্ৰাগছ খাই চকুৱে নেমেলে ঘৰত চব ঘৰৰ বস্তু বাহনী চব বিকে মাক বাপেকে মোক দেখিব নোৱাৰি ঘৰৰ পৰা উলিয়াই খেদি দিয়ে। যোৰহাটতো মোক কৈছে এতিয়া যোৰহাটতো আমি নোৱাৰোঁ তুমি আৰু বোলে এতিয়া গুৱাহাটী যাব লাগিব হয় ডিব্ৰুগড় যাব লাগিব এইটো তোমাৰ বেছি হৈ গৈছে বেমাৰটো। চিকিৎসকে লিভাৰ কেঞ্চাৰত আক্ৰান্ত বুলি কোৱা বুলবুলিক এতিয়া উন্নত চিকিৎসাৰ বাবে লাগে সদায় শৈলোকৰ সহায়। হৃদয়বান ব্যক্তিয়ে পঞ্জাৱ নেশ্যনেল বেংকৰ 7220102601081 নম্বৰৰ জৰিয়তে মহিলাগৰাকীক সহায় আগবঢ়াব পাৰিব। তিতাবৰৰ পৰা অনমল যাদৱ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।